কোনখান? কিয়? আপুনিহে জানিছে কি কথা আছে। একো কথা নাই। একো যদি কথা আছে বাৰ বাৰ যেন কিয় মাতি আছে? নেমু পানী বিক্ৰী কৰিব লগা হৈছে, এগিলাচ খোৱা। নাই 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 নাই, নাখাওঁ নাখাওঁ, মোৰ দাঁত টেঙাই। তেতিয়াহ'লে তোমাৰ দাঁত সৰালৈকে মই ৰ'ব লাগিব। আপুনি এই সময়তো ধেমালি কৰিব এৰা নাই। কালিৰ ভিতৰত গৈ শিলচৰত জইন কৰক। নাযাম। আৰে শিলচৰ থানাত হুলস্থুল লাগি গৈছে। তথাপিও নাযাম। কি আইডিয়া? তাক টেংকুলাইজাৰ মাৰি বেহুচ কৰি ধৰি বান্ধি গাড়ীত ভৰাই থৈ আহিলে কি হ'ব ছাৰ?